আচ্ছা আপোনাৰ ব্লক এছে যে গৈ আছে খিলিবুকান ডিস্ট্ৰিক্ট আৰু কিবা কাছাপৰা কিবা দিছে নেকি কাছাপৰা অনুদান পাব গলে আহা যোৱা ভাড়া তাৰ পৰা কামেলা আৰু তাত আমাৰ যোনদিনা প্ৰয়োজনীয় বস্তু সামগ্ৰী যোনবিলাক লাগে তাৰ কথাটো দিয়া হৈছে আজি আমি চিনিয়ৰ ইণ্টাৰ ডিষ্ট্ৰিক্ট খেলিব গৈ আছোঁ কাৰ্বি আংলং হয় আমি প্ৰথমে কাৰিমগঞ্জত হৈছে আমাৰ জোনটো চ' তাত আমি হাইলাকান্দি আৰু কাৰিমগঞ্জক ডিফিট কৰিছোঁ চ' এতিয়া আমি কোৱাৰ্টাৰ ফাইনেল ষ্টিল ফাইনেল মেটচ আমাৰ গুৱাহাটীত দিছে আমাৰ ফিল্ড পৰিছে জাজ ফিল্ড চ' তাত আমি খেলিব গৈ আছোঁ এগেইনষ্ট বৰপেটা আৰু তাৰপিছত হ'ব আমাৰ বিশ্বনাথ চাৰিআলিৰ লগত কৰিব চ' আমাৰ বয়জ আমাৰ প্লেয়াৰ চবে প্ৰিপেৰেশ্যন ভালেই কৰিছে বাট আনফৰ্চুনেটলি বৰষুণ দিয়াৰ কাৰণে আমাৰ ইমান হেৰি হোৱা নাই প্ৰেক্টিচ গুৱাহাটী জাজ ফিল্ড Keeping things simple, not thinking much about the game. Yeah. Just trying to keep it simple and guess all the preparation. Okay.